শিলচর ও কালাইনে দুই ভুয়া চিকিৎসক গ্রেপ্তার ভুয়া চিকিৎসা চক্রের বিরুদ্ধে বড়সড় অভিযান চালিয়ে পুলিশ শিলচর ও কালাইন থেকে দুইজনকে গ্রেপ্তার করেছে অভিযোগ তারা দীর্ঘদিন ধরে নিজেকে যোগ্য চিকিৎসক পরিচয় দিয়ে রোগীদের সঙ্গে প্রতারণা চালাচ্ছিলেন আজ এক সাংবাদিক সম্মেলনে কাছাড় জেলার সিনিয়র পুলিশ সুপার এই ঘটনার বিস্তারিত বিবরণ জানাতে গিয়ে বলেন শিলচরের সেকেন্ড রোডের বাসিন্দা পঙ্কজ চৌধুরী নিজেকে মেডিসিন স্পেশালিস্ট গ্যাস্ট্রো ও ডায়াবেটোলজিস্ট পরিচয় দিয়ে চিকিৎসা করে আসছিলেন অভিযোগ অনুযায়ী তিনি ভুয়া ডিগ্রির দাবিতে প্রেসক্রিপশন দিতেন এবং সাইনবোর্ড ব্যবহার করতেন তিনি রোগীদের বোঝাতে রেজিস্ট্রেশন দুই চার এক চার সাত ব্যবহার করছিলেন কিন্তু তদন্তে জানা যায় ওই রেজিস্ট্রেশন নাম্বার আসলে উত্তর প্রদেশের গন্ডার প্রকৃত চিকিৎসক ডক্টর পঙ্কজ চৌধুরীর তিনি দু তিন সালে কাজাখস্তানের আলমাটি বিশ্ববিদ্যালয় থেকে এমবিবিএস 2009 সালে লক্ষণর কেজি মেডিকেল কলেজ থেকে এমডি এবং পরবর্তীতে এআইআইএমএস নয়াদিল্লি থেকে ডিএম সম্পন্ন করেছেন অভিযুক্তের কার্যকলাপ প্রতারণা জালিয়াতি ভুয়া পরিচয় এবং বৈধ নিবন্ধন ছাড়া চিকিৎসা করায় সামিল পুলিশ জানিয়েছে তার বিরুদ্ধে এনএমসি আইন দু এবং অসম মেডিকেল কাউন্সিল আইন উনিশশো নিরানব্বই সহ ভারতীয় দণ্ডবিধির একাধিক ধারায় মামলা রুজু করা হয়েছে অন্যদিকে কালাইন এলাকায় সুবীর চৌধুরী নামে এক ব্যক্তি নিজেকে এমবিবিএস ডাক্তার দাবি করে দীর্ঘদিন ধরে রোগী দেখছিলেন অভিযোগ তিনি কালাইনের একটি ফার্মাসিতে চেম্বার করে চিকিৎসা দিচ্ছিলেন অথচ তার কোনো স্বীকৃত যোগ্যতা নেই অভিযোগের ভিত্তিতে পুলিশ হানা দিয়ে তাকে হাতে নাতে ধরে ফেলে অভিযানের সময় তিনি একজন রোগীকে চিকিৎসা দিচ্ছিলেন পরে তার কাছ থেকে একাধিক ভুয়া নথি ও অপরাধ সংক্রান্ত উপকরণ উদ্ধার করা হয়েছে কাছাড়ের সিনিয়র পুলিশ সুপার জানান দুই ভুয়া চিকিৎসকের বিরুদ্ধে কঠোর ব্যবস্থা নেওয়া হচ্ছে তারা বর্তমানে পুলিশের হেফাজতে রয়েছে এবং ঘটনার পূর্ণাঙ্গ তদন্ত চলছে উল্লেখ্য এর আগেও কাছাড় জেলায় আরও তিনজন ভুয়া চিকিৎসককে গ্রেপ্তার করেছিল পুলিশ জানেন হ্যাঁ পুলিশে বলতে পারবো আমি তাহলেই ধরছি আপনি ডাক্তার না আমি ডাক্তার না আপনি ডাক্তার না প্র্যাকটিস করেন না আপনি আমি প্র্যাকটিস করেন আগে আজও করতাম আমার আগে আগে ফাইন করা হয়েছিল তারপর থেকে আমি বাদ দিলেছি কে ফাইন করছিলো জয়েন্ট এটা অফিস থেকে ফাইন করছে আগে করতাম ঠিক আছে আগে সবগুলো একবি মানে সার্টিফিকেটগুলো আমার এখানে জায়গাতে রয়েছে তারা দেখিয়ে তারা ফটো ওটো মারে তারা রয়েছে ওইখানে জায়গাতে রয়েছে ওইগুলোই তারা আবার এমছে আপনাকে আবার পুলিশে ধরছে আগে পুলিশে ধরছিল নি আপনি আগে আগে পুলিশে ধরছি না কিন্তু আগে তারা ইনভেস্টিগেশন করে তারা ফাইন করছে ফাইন করে জয়েন্ট ডিরেক্টরে জয়েন্ট ডিরেক্টর নিজে এই ফাইন গেছে কবে ফাইন করছিল তো তো ওইজার ডিসেম্বর মাসের আগে আচ্ছা আচ্ছা এখন আপনি প্র্যাকটিসও হয় নাকি কি তা আমি এখন প্র্যাকটিস একদম করি না আমার ফার্মেসি আছে ফার্মেসি দেখতাম না আমি ফার্মেসি দেখা ফার্মেসি লাইসেন্স আপনার নামে হ্যাঁ আমার নামে আর ভিতরে যে আপনার ইয়ে ছিল আপনার বেডউট আছে এটা নাই না এটা কিছু নাই কিছু নাই এটা আপনার নামটা আমার নাম সুবীর চৌধুরী জিলাখনত চলি থকা পুৱা চিকিৎসকৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু যোৱাকালি আৰু আজি পুৱা আমি দুটা অভিযান চলাইছিলোঁ আৰু যোৱাকালি চলোৱা যিটো অভিযানত আমি এজন ব্যক্তি তেওঁ নিজকে এজন গেষ্ট এণ্টলজিষ্ট আৰু ডায়েবেটিছৰ এজন বিশেষজ্ঞ চিকিৎসকৰূপে তেওঁ ইয়াত কাৰ্যৰত হৈ আছিলে তেওঁৰ নাম হ'ল পংকজ চৌধুৰী তেওঁ ছেকেণ্ড লিংক ৰোডত থাকে আৰু ইয়াত বিভিন্ন অঞ্চলৰ শিলচৰত তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে আমি এ চি এম আৰ আছাম কাউঞ্চিল অফ মেডিকেল ৰেজিষ্ট্ৰেশ্যনৰ পৰা আমি পোৱা তথ্য আৰু তেওঁলোকৰ পৰা পোৱা এজাহাৰৰ ভিত্তিত আমি তেওঁৰ সকলো নথি পত্ৰসমূহ পৰীক্ষণ পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত দেখা গ'ল যে সম্পূৰ্ণ তেওঁ ভুৱা ৰূপত তেওঁ চিকিৎসা আগবঢ়াই আছে তেওঁ কোনো বৈধ ডকুমেণ্ট বা তেওঁ এম বি বি এছ বা অন্য কোনো ডিগ্ৰীধাৰী নহয় আৰু তেওঁ নিজকে তেওঁ কাজাকিস্তানত তেওঁ কাজাক ইউনিভাৰ্চিটিত তেওঁ ডিগ্ৰী লোৱা বুলি তেওঁ কৈছে কিন্তু তেওঁ সোধ পোছ কালত দেখা গ'ল যে এজন এজন একে নামৰ এজন বেলেগ ব্যক্তিৰ যি তেওঁৰ নামত তেওঁ এই চিকিৎসা সেৱা চলাই গৈছিলে আৰু বেলেগ নামৰ যিজন ব্যক্তি আছিলে তেওঁৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হ'ল একেই না একেই গতিকে তেওঁ সেই নামত তেওঁ এজন বৈধ চিকিৎসক তেওঁ আছে বন্দা উত্তৰ প্ৰদেশত তেওঁৰ নাম লৈ তেওঁ নিজৰ নাম বুলি কৰি ইয়াত তেওঁ ভুৱা চিকিৎসা চলাই আছিলে তেওঁ বৰ্তমানলৈকে যি আমি পৰীক্ষা কৰিছোঁ তাত দেখা গৈছে যে তেওঁৰ তিনিটাকৈ পা পান কাৰ্ড আমি পাইছোঁ আৰু তিনিটা পান কাৰ্ডত প্ৰতিটোতে তেওঁৰ পিতৃৰ নাম বেলেগ বেলেগ আছে তাৰপিছত তেওঁ আধাৰ কাৰ্ড পাইছোঁ তাত ডেট অফ বাৰ্থ আৰু পান কাৰ্ডতো ডেট অফ বাৰ্থৰ সম্পূৰ্ণ ভুল তথ্য আছে তাৰপিছতে তেওঁ যেতিয়া কাজাকিস্তানত তেওঁ চিকিৎসা সেৱা মানে তেওঁ চিকিৎসা সেৱাৰ তেওঁ পাঠ্যক্ৰম তাত কৰিছে বুলি তেওঁ যেতিয়া আমাক জনাইছিলে আমি তাৰ তেওঁ পাছপোৰ্টো আমি পৰীক্ষণ কৰিবৰ কাৰণে বিচাৰিছোঁ যে আমি তেওঁৰ পাছপ'ৰ্টো একো পোৱা নাই গতিকে দেখা গৈছে যে সম্পূৰ্ণৰূপে এটা ভুৱা ৰূপত তেওঁ ইয়াত চিকিৎসা সেৱা আগবঢ়াই মানুহৰ জীৱনৰ বিপন্নাপন্ন কৰি তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে আৰু আমি তেওঁক ইতিমধ্যে সোধ পোছ কৰাৰ পিছত যথেষ্ট প্ৰমাণ তেওঁৰ বিৰুদ্ধে আমি পাইছোঁ আৰু পাই তেখেতক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ আৰু দ্বিতীয়টো অভিযানত আমাৰ আজি পুৱাই এটা অভিযান চলিছিলে কালাইন অঞ্চলত আৰু তেওঁ এজন ব্যক্তিয়ে তেওঁ নিজকে এম বি বি এছ চিকিৎসক হিচাপে তেওঁ এটা ফাৰ্মাচী খুলি তাত তেওঁ এটা চিকিৎসা সেৱা আগবঢ়াই আছিলে তেওঁৰ নাম হ'ল সুবীৰ চৌধুৰী আৰু আমি দেখা গ'ল তেওঁক পৰীক্ষণ কালত দেখা গ'ল যে তেওঁৰ কোনো বৈধ ডকুমেণ্ট বা তথ্য নাই তেওঁৰ কোনো চাৰ্টিফিকেট নাই কোনো তেওঁ চিকিৎসা বিজ্ঞানৰ কোনো ডিগ্ৰীধাৰী তেওঁ নহয় আৰু ভুৱা ৰূপত তেওঁ অশিক্ষিত কিছুমান লোক থাকে বা তেওঁলোকে এইবিলাক নেচায় তেনেকুৱা লোকক আৰু জনা বুজা লোককো তেওঁলোকে আভুৱা ভৰি সেই অঞ্চলত চিকিৎসা সেৱা চলাই আছিলে আৰু আজি যিটো সময়ত আমি তাত অতৰ্কিত অভিযান চলাইছিলোঁ সেইটো অভিযানত তেওঁ মানুহক চলাইন দিয়াৰ পৰা লৈ সকলো ধৰণৰ তেওঁ তাত চিকিৎসা সেৱা এজন যিজন বৈধ চিকিৎসকে যিধৰণৰ চিকিৎসা সেৱা আগবঢ়াই তেনেকুৱা ধৰণৰ তেওঁ চিকিৎসা তাত চলাই আছিলে গতিকে আমি সেই অঞ্চলটোত লগে লগে সেই ঠাইত আমি অতৰ্কিত অভিযান চলাই সকলোবিলাক নথি পত্ৰ যি পাইছোঁ আমি তেওঁক পৰীক্ষণ কৰিছোঁ আৰু তেওঁ সম্পূৰ্ণ এজন ভুৱা চিকিৎসক বুলি প্ৰমাণিত হৈছে আৰু এই যি তেওঁৰ অভিযোগ আমি এ চি এ এ চি এম আৰ আছাম কাউঞ্চিল অফ মেডিকেল ৰেজিষ্ট্ৰেশ্যনৰ পৰা আমি এই অভিযোগ পাইছিলোঁ আৰু সেই তাৰ ভিত্তিতে আমি এই অভিযান চলাইছিলোঁ আৰু বৰ্তমানলৈকে আমাৰ এই অভিযান অব্যাহত আছে আৰু অধিক তথ্য পাতি আমি লাভ কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ এই মানুহজনৰ ঘৰ হ'ল চিন্দুৰা কালায়ন অঞ্চলত আৰু তেওঁ তাতে সেই নিজৰ অঞ্চলতে আভুৱা ভৰি বহুতো লোকক সৰ্বশ্ৰান্ত কৰি এই ধৰণৰ তেওঁ এটা ভুৱা চিকিৎসা তেওঁ চলাই আছিলে আৰু বৰ্তমানলৈকে আমি এই অভিযান অব্যাহত ৰাখিছোঁ আৰু অধিক তথ্য লাভ কৰিছোঁ জিলাখনত যি যিসকলে বিভিন্ন অঞ্চলত সাধাৰণ লোকক সৰ্বশ্ৰান্ত কৰি ভুৱা চিকিৎসা আগবঢ়াই ধন ঘটাৰ যি অবৈধ মানে এটা প্ৰৱণতা চলিছে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰ হৈছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰত আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ কাজাক কাজাকিস্তানত তেওঁ চিকিৎসা বিজ্ঞানৰ তেওঁ স্নাতক বুলি তেওঁ নিজকে ক'ব বিচাৰিছে কিন্তু তেওঁ যিজন মানুহৰ বিষয়ে কৈছে সেই একেজন এজন বৈধ নাগৰিক এজন আছে বৈধ চিকিৎসক এজন আছে তেওঁ উত্তৰ প্ৰদেশৰ গোণ্ডাত তেওঁ থাকে আৰু তেওঁৰ নামত তেওঁ ৰেজিষ্ট্ৰেশ্যনৰ নামতে তেওঁ নিজে একে নামত দেখাই তেওঁ এইটো কৰি আছে আৰু তেওঁ উত্তৰ প্ৰদেশৰ ঠাইতো তেওঁ নিজ তেওঁ মানে তেওঁ আচলতে তেওঁ নিজে এবাৰ তেওঁ কাল কলিকতাৰ বুলি কৈছে এবাৰ তেওঁ উত্তৰ প্ৰদেশৰ বুলি কৈছে আৰু কলিকতাটো তেওঁৰ যি প্ৰয়োজন আছে তেওঁৰ যি পৰিয়ালবৰ্গ আছে বা তাৰ লগতো আমি যোগাযোগ কৰিবলৈ চেষ্টা কৰিছোঁ তেওঁ কোনো চিনি নাপায় গতিকে এটা ভুৱা সম্পূৰ্ণ ভুৱাৰ ওপৰত তেওঁ এটা চিকিৎসা সেৱাক মানে তেওঁ খুব মানে ব্যৱহাৰ কৰি নিজৰ স্বাৰ্থৰ কাৰণে ব্যৱহাৰ কৰি ধন ঘটাৰ এটা যি প্ৰৱণতা তেওঁ বা ধন ঘটাৰ যি ঘটিলে বা সেই ঘন ঘটাৰ যিটো তেওঁ প্ৰৱণতা সেই মানসিকতা সেই তাৰ বিৰুদ্ধে আমি সৰব হৈ আছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'ব কাৰণে আমি তৎপৰতো